নাৰীবোৰো আকাশ, পূৰ্ণ আকাশ, আত্মমৰ্যাদাৰে জীৱন জীয়াই থাকিব বিচাৰে। আত্ম অহংকাৰেৰে প্ৰেমাস্পদৰ মৰম বিচাৰে। কবি চন্দন কলিতাৰ কবিতা এই ল'ৰাবোৰ। এই ল'ৰাবোৰ ইমান দুষ্ট কিয় হয় বাৰু? নিমিষ নেপেলোৱা চাৱনি বাটে ঘাটে দলিয়াই থৈ কি বুজাব খোজে সিহঁতে? প্ৰেমিক সিহঁত নে আমাৰ অনুকম্পাৰে জীৱন জীয়াই থকা পৰজীৱী উদ্ভিদ একোটা? সিহঁতে জানেনে প্ৰেমৰ সংজ্ঞা? ডাণ্টে বিয়েট্ৰিছৰ অমৰ কাব্য পঢ়িছেনে কেতিয়াবা? কান্দিছেনে কেতিয়াবা মাজৰাতি জুলিয়েটৰ হুমুনিয়াহৰ কথা ভাবি? ফাষ্ট ট্ৰেকৰ চশমাৰে সূৰ্যৰ পোহৰ ঢাকোঁতেই সিহঁতে ভাবিছে নেকি প্ৰেমৰ লগত জীৱনৰ সম্পৰ্কও ঢাকিব পাৰিব? প্ৰেম এক জীৱিকা আমাৰ বহুতৰ বাবে। সিহঁতে জানেনে প্ৰেম আমাৰ বৰ্তমান, আমাৰ ভৱিষ্যত, আমাৰ সপোনৰ আকৰ। লেতেৰা ফুটপাথত বহি দামী ব্ৰেণ্ডৰ সুৰা গিলোতে এবাৰো নাভাবে নেকি সৌন্দৰ্যৰ কথা? সুৰাৰ ৰাগীত মাতাল হৈ মাজৰাতি চিঞৰে, আই লাভ ইউ জানেমান। দেখেনে সিহঁতে কাষতে শুই থকা ফাপৰে খোৱা কুকুৰটোৰ জোঙাল হাঁহি? মূৰ্খ নেকি এই ল'ৰাবোৰ? আমাৰ চকুত সিহঁতে দেখা এচামুচ নীলা সাগৰ আমি ভাতৰ লগত পি খাওঁ। সিহঁতে নভবা বহু কথা আমি উঘাৰি উঘাৰি আড্ডাত মেলি লওঁ। ব্যৱহাৰিক দুনিয়াৰ লগত যোগ্যতা জুখি চাওঁ। সিহঁতে ভাবে নেকি সিহঁতৰ এটা সুখুৰিতে গলি যাব শিলৰ দৰে আমাৰ কঠিন মন? জহি খহি যাব অসূৰ্য স্পৰ্শা আমাৰ সুগঠিত যৌৱন? মূৰ তল কৰি ভিক্ষা খুজিম সিহঁতক, প্ৰেম দিয়া আমাক, সন্মান দিয়া আমাক। যদি তেনেকৈ ভাবিছে আমাক, মূৰ্খ সিহঁত। আমিতো প্ৰেমৰ পূজাৰী, প্ৰেম আমাৰ জীৱন মৰণপণ। ল'ৰাবোৰ ইমান দুষ্ট কিয় হয় বাৰু?